কলিয়াবৰত বন বিভাগৰ অভিযান জব্দ চোৰাং কাঠসহ বাহন জানিব পৰা মতে এজন যুৱকৰ খবৰৰ ভিত্তিত দেউৰী চিলাপন্থা গাঁৱৰ পাছফালে থকা জংঘলৰ পৰা শিলখাত বন বিভাগে জব্দ কৰে চোৰাং কাঠ দি বাহনখন জব্দকৃত বাহনখনৰ নম্বৰ হৈছে AS12BC6053 নগাঁও জিলাৰ দাঁতিকাষৰীয়া কাৰ্বি পাহাৰৰ পৰা চেগুন কাঠখিনি সৰবৰাহ কৰাৰ সন্দেহ বন বিভাগৰ চেগুন কাঠখিনিৰ বজাৰ মূল্য প্ৰায় 30,000-40,000 টকা বুলি অনুমান কৰিছে বন বিভাগে অৱশ্যে ক'ৰ পৰা কোনে কলৈ আনিছিল কাঠখিনি এই পৰ্যন্ত জানিব পৰা হোৱা নাই আজি ৰাতিপুৱা আমি এজন ব্যক্তি জমাই যে দেউৰী চিলাবন্ধাৰ জংঘলৰ মাজত এখন গাড়ী আছে বুলি গাড়ীখন তেওঁক চাবলৈ কোৱাত তেওঁ ক'লে যে টিপাল লাগি আমি চাইছোঁ গাড়ীখনত কাঠ আছে লগে লগে আমি সৰব আমি লগত লৈ দেখা পাওঁগৈ দেউৰী চিলাবন্ধা তেতিয়া আমি আঞ্চলিক বন বিভাগ মহোদয়ক অৱগত কৰোঁ বিষয়টো তেতিয়া তেখেতে ক'লে যে গাড়ীখন কাঠ খতি অফিচলৈ লৈ যাওক কিন্তু গাড়ীৰ দুইফালে গ্লাছ মৰা আছিল তেতিয়া চাবি আমি নাপাই গ্লাছ ভাঙি পেলাই আমি গাড়ীখন কাঠৰ সহায় অফিচলৈ লৈ আহোঁ নাই এইটো পৰিত্যক্ত অৱস্থাত আছিল গাড়ীখন এতিয়া প্ৰায় চেগুন কাঠে ফলা চেগুন কাঠ অভিনয় কৰাৰ হেঁপাহ আপুনি পঢ়ি ৰাখিছে নেকি আপোনাৰ অভিনয় কৰাৰ অভিজ্ঞতা নাই কোনো কথা নাই আপোনাৰ বাবে আহিছে সোণালী সুযোগ 29 ছেপ্টেম্বৰত দিনৰ 9 বজাৰ পৰা নিশা 8 বজালৈ বলিউড তথা হলিউডৰ চিনেমাৰ বাবে অডিশ্যন হবলৈ গৈ আছে গুৱাহাটীৰ কাহিলীপাৰা স্থিত জ্যোতি চিত্ৰবনত 5 বছৰ বয়সৰ পৰা 17 বছৰ ব্যক্তিয়ে কৰিব পাৰিব অংশগ্ৰহণ পঞ্জীয়ন হ'ব বিনামূলীয়া নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন